মানে ডিমান্ডেড গাড়ি এখন গাড়ি আপনাদের নেক্সন লই যাব পারে ফ্রেন্ডস 70000 মান টাকা দিলে এখন গাড়ি আপনাদের ঘরে লই যাব পারে ফ্রেন্ডস মানে শোরুম কন্ডিশন 90000 টাকা দিয়ক আর এখন নিউ মডেল সুট আপনাদের ঘরে লই যাক ফ্রেন্ডস 90 এ হ্যালো ফ্রেন্ডস ওয়েলকাম টু মাই ইউটিউব চ্যানেল আকো আজি এটা নতুন শোরুম হলো আই সোয়ে শোরুম তো কোড আছে কোড নাই ওনার জানা কব ইয়ার কথা প্রথমতে আপনার নাম তো কব নাম প্রান্তন শর্মা হয় আর এই শোরুম তো কোড আছে কব শোরুম তো আছে আমার কি নকুল বলি কয় রঙিয়া নকুল হয় অপোজিট আর্মি ক্যাম্প ন আৰু কি মানে কোন ইয়াৰ পৰা গাড়ী ডিফাইনেন্স হয় আমাৰ 13 ৰ পিছৰ পৰা আমি ডিফাইনেন্স হয় ন সাপোজ এখন গাড়ীৰ দাম 2 লাখ টকা হলে 2 লাখ টকা এখন কি অনুমান টকা দিলে ডাউন পেমেণ্ট দিগৈ কাষ্টমাৰ ঘৰত লৈ যাব গাড়ীখনৰ চনটোৰ ওপৰত ডিপেন্ড কৰে কাষ্টমাৰৰ ফাইলজনৰ ফাইলটোৰ ওপৰতো ডিপেন্ড কৰে তো মানে যিমান ভাল সিবিল আছে 70000 ৰ পৰা ওলাই যায় আৰু তো মানে যিমান ভাল সিবিল হয় ইমান ডাউন পেমেণ্ট কমি যাব হয় হয় আপোনাক দাদাই ফোন নম্বৰ দি দিল তাকো সৰি মানে এড্ৰেছটো দি দিলে আৰু বেছি লম্বা নকৰে লম্বা কৰে ভিতৰতো লম্বা হৈ যাব আৰু বলক এইটো দাদাৰ লগত আমি আপোনাক গাড়ী দেখাম প্ৰেছ বলক দাদা এল্টো কে 10 কোন ইয়ার কক 2017 ৰ এখন 2017 লাষ্ট ইয়ার হয় কে 10 পিএক্সআই অপশনাল হয় এখন হয় আৰু কি মান কিলোমিটার চলিছে এখন চলিছে 70000 আৰু আপোনালোকৰ আস্কিং প্রাইস কিমান শোরুমৰ মই আস্কিং প্রাইস হল এখন 3 লাখ আৰু রিফাইনেন্স কৰিব খুজিলে কি মান টকা দিলে কাষ্টমাৰে লৈ যাব পাৰিব রিফাইনেন্স 60000 মান দিলে ওলাই যাব এখন 60000 60000 60000 মান টকা দিলে আপোনালোকৰ সক এল্টো কে 10 পিএক্সআই মানে সক এটো অপশনাল হয় এখন অরিজিনাল ব্র্যান্ডৰ আছে এখন গাড়ী আপোনালোকে লৈ যাব পাৰিব আৰু মোৰ ভিডিও যদি চাই অলপ অফাৰ ৰাখিব নালাগে অফাৰ আছে নে নিশ্চয় অফাৰ আছে ন আৰু ইয়ন কক বহুত ডিমান্ডেড গাড়ী হয় বহুত মানে বহুত মানুহ ভাল পায় অনলি 32000 ৰানিংৰ গাড়ী হয় অরিজিনাল পেইণ্টত আছে গুটটেখিনি অরিজিনাল আছে হয় এখন 2013 ৰ হয় হয় এখনৰ দাম আছে 190000 আৰু কি কি মডেলৰ গাড়ীখন এখন ইয়ন এৰা প্লাস ইয়ন এৰা প্লাস ন আৰু কিলোমিটাৰ কিমান চলা বুলি কৈছিল অনলি 32000 আৰু ৰিফাইনেন্স কৰিব খুজিলে কিমান মান টকা দিলে ৰিফাইনেন্স হ'ব 40000 টকা ওলাই যাব এখন গাড়ী 40000 40000 টকা দিয়ক আৰু হন্ডা ইয়ন এখন লৈ যাওক গুৱাহাটী নম্বৰ প্লেট অৰিজিনেল পেন্দৰ আছে আপোনালোকে চাই লওক বিশ্বাস কৰক ফ্ৰেণ্ডছ অৰিজিনেল পেন্দৰ চাওক কি ধুনীয়া কণ্ডিশ্যন দাদা মানে গাড়ীখিনি ৰাখিছে আপোনালোকে চাই লওক অৰিজিনেল পেন্দৰ আছে মই পুৰা বেগটো আপোনালোক মই দেখাই আছোঁ চাই লওক বেগটো মই আপোনালোক দেখাই আছোঁ চাই লওক ফ্ৰেণ্ডছ এৰা প্লাস হয় মানে একদম গুড কন্ডিশন দাদা এটা গাড়ীখিনি ৰাখি থৈ দিছে মানে অৰিজিনেল পেন্দৰ জেনুইন ৰানিং হয় আৰু গোটেই হিষ্ট্ৰি পাই যাব ন দাদাই আৰু আৰু এখন মানে বহুত ট্ৰেণ্ডিঙত থকা গাড়ী আপোনালোকে ৰাখিছে মানে বহুত মানুহ এতিয়া মানে ট্ৰেণ্ডিঙত আছে টাটাৰ গাড়ী হয় নে দাদা টাটাৰ নেক্সন মানে তাত ট্ৰেণ্ডিঙত থকা গাড়ী কোন ইয়াৰ কওক এখন 2019 ৰ হয় কিলোমিটাৰ কিমান চলিছে 19000 ন অকল 19000 অকল 19000 চলিছে আৰু শ্বৰুমৰ প্ৰাইচ কিমান কওক এখন আমাৰ প্ৰাইচ হ'ল 6 লাখ টকা 6 লাখ টকা রিফাইনেন্স কৰিব খুজিলে কি মান টকা দিলে লৈ যাব পাৰিব 1 লাখ ধৰক 1 লাখ মান দিব লাগিব 1 লাখ মান টকা দিলে টাটা ৰাখান বহুত মানে ডিমান্ডেড গাড়ী এখন গাড়ী আপোনালোকে নেক্সন লৈ যাব পাৰে ফ্ৰেণ্ডছক অৰিজিনেল পেন্দৰ চাই লওক মাৰ কি কিলোমিটাৰ দাদা কিমান চলিছিল দাদা কিলোমিটাৰ কিমান চলিছিল 19000 চলিছে 19000 চাই লওক শ্ব'ৰুম কণ্ডিশ্যনত গাড়ীখন আছে আপোনালোকে চাই লওক শ্ব'ৰুম কণ্ডিশ্যনত গাড়ীখন আছে পলম নকৰিব এইবিলাক গাড়ী ভিডিঅ' দিয়াৰ লগে লগে আউট অফ ষ্টক হৈ যায় ফ্ৰেণ্ডছ চাওক 19000 চলিছে অকল 19000 আৰু এখন কওক হণ্ডা ইয়ন আৰু এখন পালো কওক এখন 2012 মেগনা হয় হয় এখন 69000 চলিছে হয় আৰু এখনৰ প্ৰাইচ হ'ল 1,70,000 আৰু কি বুলি কয় ৰিফাইনেন্স কৰিব খুজিলে এখন ৰিফাইনেন্স নহ'ব ৰিফাইনেন্স নহয় ন ৰিফাইনেন্স নকৰে ৰিফাইনেন্স নকৰে ন আৰু ভিডিঅ' চাই লওক কম বেছি হৈ যাব নিশ্চয় হ'ব চাই লওক এখন এখন মানে ইয়ন আপোনালোকে চাই লওক গুৱাহাটীৰ নম্বৰ প্লেট হয় দাদাই আপোনালোক তথ্যখিনি দি দিলে দাদাই তাৰমানে ভিডিঅ'ত আহিব মানে অলপ লাজ কৰে সেইকাৰণে অহা নাই দূৰৰ পৰাই কথাখিনি কৈ আছে আপোনালোক দেখাই আছোঁ ফ্ৰেণ্ডছ পলম নকৰিব এইবিলাক গাড়ী বেছিদিন নাথাকে ভিডিঅ'ত স্ক্ৰীণত দাদাৰ ফোন নম্বৰ আহি আছে স্ক্ৰীণত ফোন কৰি এখন গাড়ী আপোনালোকে লৈ যাব পাৰিব চুইফ্ট নিউ মডেল কওক 90000 বেশি পলম নকৰে ফ্ৰেণ্ডছ এইবিলাক গাড়ী বেছি দিন নাথাকে আৰু এখন গ্ৰেনেডান আছে কওক এখন গ্ৰেনেডান স্পৰ্টছ হয় হয় 44000 ৰানিং আছে হয় ইয়াৰ দাম আছে 440000 440000 এখনত এক বছৰৰ ৱাৰেণ্টি আছে দুটা ফ্ৰী চাৰ্ভিচিং পাব এক বছৰ ৱাৰেণ্টি আছে এক বছৰ আপোনালোকে বিলিভ কৰা এখন ডক্তৰৰ গাড়ী আছে চাওক ডক্তৰৰ চিম্বল লাগি আছে জানো দাদা ডক্তৰৰ গাড়ী আছিল আৰু কি ৰিফাইনেন্স কৰিব খুজিলে কিমান টকা দিলে হ'ব
70,000 2019 or Swift LDI model hoy. Diesel. Diesel hoy. Hoy. Ekhon running hoyse 1,00,000. Hoy. Kino tyre sir gutte kini notun gutte kini phal conditioner ase. Hoy. Kono dam only 3,80,000. 3,80,000. Refinance hobo. Refinance. Refinance hole kiman man taka dile refinance hobo. 60,000 man taka dile holai jabo. 60,000. 60,000 man taka diok. Ekhon gari apnalake loi jao. Haramara kane base gari hobo. Ola over at cholai. Apnalake jote cholai apnar cholau sai lok. 60,000 টাকা দি এখন গাড়ি আপোনালোকে লৈ যাব পাৰিব গুৱাহাটীৰ নম্বৰ প্লেট হয় ফ্ৰেণ্ড চাই লওক পলম নকৰিব ডিসপ্লে দাদাৰ ফোন নম্বৰটো আহি আছে সেই নম্বৰত কণ্টেক্ট কৰি আপোনালোকে লৈ যাব পাৰিব চাই লওক এনেকুৱা ধৰণৰ ভাল ভাল ভিডিঅ' চাই থাকিবৰ কাৰণে মোৰ চেনেল প্লিজ ছাবস্ক্ৰাইব কৰি দিব ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব আজিৰ এই ভিডিঅ'টো ফ্ৰেণ্ডছ মই এইখিনিতে সমাপ্ত কৰিলোঁ জয় অসম